Hello students, আজি আকৌ মই ভিডিও সিৰিজ লৈ আহিছো এইটো SSC হক বা যিকোনো কম্পিটিটিভ এক্সাম বেংকিং বা অসমৰ যিবিলাক আসাম পুলিচ পৰীক্ষা হয় বা APSC CSAT এবিলাক বা যিকোনো মানুহে নিজৰ মানে অলপ IQ লগত খেলিব পৰাকে মই ৰিজনিংৰ টপিক এনালজিৰ ওপৰত লৈ আহিছো এইটোৰ এটা ভিডিও প্লেলিষ্ট আহিব বহুত কেইটা ভিডিও আহিব তাতে মই ডাইৰেক্টলি কোৱেশ্চন এনসাৰ বিলাক সলভ কৰি দেখাম একচুয়ালি ৰিজনিংত বহুত কেইটা চেপ্টাৰ আছে তাৰে ভিতৰত এনালজি চেপ্টাৰটোৰ ওপৰত এইটো ভিডিও সিৰিজ হ'ব এনালজিটো বহুত কেইটা ভাগ আছে তো তাৰে ওপৰত বেলেগ বেলেগ question ahe to analogy ki hoy tare ki types ase ei gotei khini moi aji video te dokoman overview eta di dim next video pura direct question answer kora hetu tumaluke comment korile moi comment or pura eta idea pai jam kiman lagibo নহলে মই মোৰ নিজৰ হিচাপত পাঁচটা কোৱেশ্চনৰ সেট লৈ আহি এনেকে এক্সপ্লেইন কৰি দিম কেনেকে কৰিব লাগে আৰু যদি PDF লাগে মই টেলিগ্ৰামত দি দিম তো মোৰ এডুৱেব বুলি টেলিগ্ৰাম চেনেলটো জয়েন কৰি ললে হল আৰু মই ডেসক্ৰিপচনত টেলিগ্ৰামৰ লিংক ইনষ্টাগ্ৰামৰ লিংক এই গুটেবিলাক দি দিম তাতে জয়েন কৰি ললে ভিডিওৰ আপডেট বিলাক পাই থাকিবা আৰু ভিডিওটি চাই যদি ভাল লাগে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব শেয়াৰ কৰিবলৈ নাপাহৰিবা এতিয়া মই ভিডিওটি ষ্টাৰ্ট কৰিছো ঠিক আছে মই স্ক্ৰিনত লৈ গৈছো চেপ্টাৰটোৰ নাম হৈছে এনালজি যাক সাদৃশ্য বা সাদৃশ্যতা বুলি কোৱা হয় ইয়াতে চাৰি ধৰণৰ কোৱেশ্চন হয় তাৰমানে কোৱেশ্চন বিলাকত কি হয় তাৰ যিকোনো ধৰণৰ ৰিলেচন এটা থাকিব হেতুৰ ওপৰত বেছ কৰি আমি অপচনৰ পৰা কাৰেক্ট এনসাৰটো চুজ কৰিব লাগে যে তাৰেও আৰু কোৱেশ্চন বিলাকৰ টাইপস আছে মেইনলি চাৰিটা টাইপৰ এনালজি থাকে কেনেকে হয় নাম্বাৰৰ ওপৰত বেছ কৰি এনালজিৰ কোৱেশ্চন বনোৱা হয় ঠিক তেনেকে এলফাবেটৰ ওপৰত এলফাবেটত বনোৱা কোৱেশ্চন বিলাকক আমি জেনাৰেলি কোডিং ডিকোডিং হিচাপে আমি ৰিজনিংৰ এটা চেপ্টাৰ হিচাপত কভাৰ কৰা যায় নেক্সট হৈছে ফিগাৰৰটো ৰিলেচন থাকিব অপচনৰ পৰা হেনুকা সেম ধৰণৰ ৰিলেচন উলিয়াই সিলেক্ট কৰিব লাগে এটো নন ভাৰ্বেল ৰিজনিংৰ পাৰ্ট হয় আৰু সেকেন্ডটো হৈছে ওয়াৰ্ড মানে কিছুমান শব্দ থাকিব বেসিক্যালি এই বস্তুটো জিকেৰ ওপৰত বেছ কৰি কোৱেশ্চন বনোৱা হয় যেনেকৈ মই যদি এটা এক্সাম্পল দি দিও এনেকে দিব দিল্লী এটো সবে ধৰিব পাৰিব সেইকাৰণে লিখিছো দিল্লী ইজ ৰিলেটেড টু ইণ্ডিয়া ঠিক তেনেকে কিবা এটা দি দিব ৰিলেটেড টু সাপোজ মই ফ্ৰান্স দি দিলো এনেকে দিলে আমি যে জিকে জানিলে গম পাম তাৰমানে দিল্লীৰ ক্যাপিটাল ইণ্ডিয়াৰ ক্যাপিটাল কি দি আছে দিল্লী বা দিল্লী টু কাৰ ক্যাপিটাল হয় ইণ্ডিয়া এনেকে চাব পাৰো ঠিক তেনেকে ইয়াৰ পৰা আমি ফ্ৰান্সৰ পৰা পেৰিছৰ পৰা ফ্ৰান্স এনেকে এই বস্তুটো উলিয়াব পাৰো তো এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক ফৰ্ম কৰা হয় আৰু মুঠৰ ওপৰত জিকেৰ ওপৰত বেছ কৰি পেলাই এটো নাম্বাৰ 4 টো ইনক্লুড হৈ থাকে আজিৰ ভিডিওটো মই নাম্বাৰ এনালজিৰ ওপৰত লৈ আহিছো আৰু নাম্বাৰ এনালজিৰো কোৱেশ্চনৰ কিছুমান ভেৰাইটি আছে মই ভেৰাইটি বিলাক এবাৰ জাস্ট দেখাই দিছো ইয়াতে কোৱেশ্চন মই লৈ আহিছো তো এইবোৰ মই যে সলভ কৰি নেদেখাও খালি কৈ দেখাই দিম কেনেকুৱা ধৰণে হয় তাৰে পিছত মই এবাৰ দেখাই দিয়াৰ পিছত তাৰ পিছত মই কোৱেশ্চন আনসাৰ হিচাপত গুটেবোৰ এক্সপ্লেইন কৰি যাম ঠিক আছে এনেকুৱা ধৰণৰ আৰু বেলেগ কোৱেশ্চন লৈ আহিম এতিয়া খালি জাস্ট নাম্বাৰ এনালজিৰ টাইপস কেটা দেখাই আছো এতিয়া নাম্বাৰ এনালজিৰ টাইপ 1 টো কেনেকুৱা হয় ইয়াতে কি হয় এটো 6 আৰু 36 বহুতে চাগে দেখি গমে পাইছে 6 ক আমি যদি ইফালৰ পৰা চাও কি কৰো 6 ৰ স্কয়াৰ বুলি ক'ব পাৰো ইফালৰ পৰা কলে আমি কি ক'ব পাৰো 36 ৰ স্কয়াৰ ৰুট 6 হয় এনেকে 36 ৰ স্কয়াৰ ৰুট উলিয়ালে কি হ'ব 6 হ'ব তাৰমানে আমি ৰিলেচনটো যিকোনো এটা সাইডৰ পৰা চালে হ'ব ধৰিব পাইলে অপচনটো যদি আমি এটা ৰিলেচনটো এনেকে চাইছো তো অপচনটো এটো ডাইৰেকচনতে চাব লাগিব বাস সেইখিনি চালে হ'ব আৰু ইয়াতে যদি এনেকে উলিয়া অপচনটো হেনেকে আমি ট্ৰাই কৰি চাব লাগিব ইয়াতে চেক কৰি চাব লাগিব ইয়াতে গুটেই ব্লক চেক কৰাৰ পিছত আমি যেটো কাৰেক্ট হয় হেতু সিলেক্ট কৰিব পাৰো আৰু ইয়াতে কেতিয়াবা হিন্ট থাকে অপচন এলিমিনেশন এইবিলাক মই নেক্সট ভিডিও বিলাকত মই এইবিলাক এক্সপ্লেইন কৰি দিম এতিয়া টাইপ 1 ত আমি কি বুলি ধৰিব পাৰো কাৰেক্ট পেয়াৰ লৈ 6 আৰু 36 এটা পেয়াৰ হৈ আছে ইয়াতে কোনটো পেয়াৰ হয় হেতু উলিয়াব লাগিব নাম্বাৰ 1 হৈ গল এতিয়া টাইপ নাম্বাৰ 2 টাইপ নাম্বাৰ 2 ত কি হয় অড ওৱান আউট মানে এতিয়া ইয়াতে অপচন A B C D দিয়া আছে এই চাৰিটা অপচনত কি হ'ব ইয়াতে কোনোবা তিনিটা অপচনত যিকোনো তিনিটা এই চাৰিটাৰ পৰা যিকোনো তিনিটাত এটাই লজিক লাগি থাকিব কিন্তু তাৰে এটাত লজিকটো এপ্লাই নহয় যেটো এপ্লাই নহয় হেতুৱে অড হৈ যাব অড মানে বিষম যেটো আমাৰ নিমিলে হেতু ফাইন কৰি উলিয়া এতিয়া মই ইয়াতে বিলাক সলভ কৰি নেদেখাও খালি মই কৈ গৈ আছো কেনেকুৱা হ'ব পাৰে এটা প্ৰথম টাইপটো কি পাইছিলো প্ৰথম টাইপটো পাইছিলো আমি কাৰেক্ট পেয়াৰ ঠিক আছে আৰু সেকেন্ডটো হৈছে অড ওৱান আউট টাইপ নাম্বাৰ 3 ত কি হয় নাম্বাৰ পেয়াৰ মেচিং এটো মানে পেয়াৰৰ নিচিনা হৈ যায় ইয়াতে অপচন বিলাকত চালে গম পাই যাবা এ টুত কেনেকে 2 পৰা 4 হৈছে 3 পৰা 9 5 ৰ পৰা কি হ'ব হদিছে তো ইয়াতে আমি আৰু লজিক বিলাক কেনেকুৱা হয় ইয়াত অপচন এ যেটো লজিক হ'ব ন বি টু হেতু সেম লজিক এপ্লাই হ'ব লাগিব কাৰণ নাম্বাৰ বিলাক আমি বেলেগ ধৰণে চাব পাৰো তো যেটো এটা এপ্লাই হ'ব সেকেন্ডত বেলেগ এটা হ'ব হেনুকা নহয় সেম লজিক দুইটাতে ভেৰিফাই যদি হৈ যায় আমি তেতিয়া সেই লজিকটোতে আমি 5 ৰ পৰা উলিয়াব লাগিব ঠিক আছে এইবিলাক কৰাৰ ধৰণ হয় খালি এতিয়া অকমান
পেচেঞ্চ ৰাখি শুনি থাকিলে হ'ল মই যেতিয়া কুৱেশ্যন এনচাৰ কৰিম ন তেতিয়া বহুত ক্লিয়াৰ হৈ যাব ঠিক আছে এতিয়া টাইপ 4ত কি হয় এই অলপ আগতে দেখুৱাৰ নিচিনা হয় ABC এইটো একচুৱেলি ৰেচিঅ' চিম্পল প্ৰপৰ্চনেল বুলি কোৱা হয় এইটো ৰেচিঅ' চিম্বল দিয়া আছে না কেতিয়াবা ডাইৰেক্ট ৰেচিঅ' হিচাপত এপ্লাই হয় বা যিকোনো লজিক লাগি থাকিব পাৰে কিন্তু এইটো চিম্বলে জেনেৰেলি প্ৰপৰ্চনেলিটি বুজায় ন 2:4 দিছে মানে কি হয় ইয়াৰ ৰেচিঅ'টো কিমান হৈ আছে 1:2 তো ইয়াতেও চিৰ ভেলু যদি 1 হয় এইটো কুৱেশ্যন মাৰ্কত 1:2 ৰেচিঅ'টো সেম থাকিব ঠিক আছে তো 1:2 হ'বৰ কাৰণে আমি 4 ৰেচিঅ' এইটো লিখিব কাৰণ এইটো ৰেচিঅ' ওলালে আকৌ 1:2 হ'ব এইটো কিছুমানৰ অলপ বুজিব দিগদাৰ হৈছে মুঠৰ ওপৰত এতিয়া ইমানখিনি গম পালে হ'ল এনেকুৱা ধৰণৰো কুৱেশ্যন আহে 4টা নাম্বাৰ থাকিব দুটাত এটা ৰিলেশ্যন থাকিব সেম ৰিলেশ্যনটোৰে এইটোত উলিয়াব লাগিব সিমানখিনি বুজি পালে হ'ল ঠিক আছে টাইপ 5 টো টাইপ 4ৰ নিচিনাই হয় টাইপ 4ত কি আছিলে দুটা নাম্বাৰ তাৰপিছত প্ৰপৰ্চনেলিটি দি পেলাই দুটা আছিলে ইয়াতে দুটাৰ জেগাত তিনিটা নাম্বাৰ থাকিব এই একেই খালি লজিকটো আমি বিচাৰিব জানিব লাগিব টাইপ নাম্বাৰ 6ত কি হয় তিনিটা নাম্বাৰ এনেকৈ ব্ৰেকেটৰ ভিতৰত দিয়া থাকিব এই নাম্বাৰ কেইটাৰ মাজত যিটো ৰিলেশ্যন থাকিব সেই ৰিলেশ্যন মতে অপশ্যনত কোনটো এপ্লাই হৈ আছে এই নাম্বাৰবিলাকত আমি চেক কৰি চাব লাগিব যিকেইটা নাম্বাৰ ছেটত এপ্লাই হৈ আছে সেই অপশ্যনটোৱে কাৰেক্ট অপশ্যন হৈ যাব আজি মই এই টাইপ 6ৰ ওপৰতে কৰাম পিছত মিক্স কুৱেশ্যন হিচাপত লৈ আহিম এতিয়া মই ডেমো হিচাপত দুটা কুৱেশ্যন সলভ কৰি দেখাম এইটো ফাৰ্ষ্ট কুৱেশ্যনটো অলপ আগতে যিটো দেখাইছিলোঁ এইটোতে এতিয়া কুৱেশ্যন নম্বৰ 1ত কি দিয়া আছে 12 30 আৰু 204 হ'ব এতিয়া এই 204 নাম্বাৰটো দেখাৰ লগে লগে আমি 12 আৰু 30 কিবা এটা কৰি যদি 204 আনি ল'ব পাৰোঁ তেতিয়া আমাৰ কাম হৈ যাব আৰু এই কামটো উলিয়াবৰ কাৰণে আমাৰ কি হয় ব্ৰেইনত বেলেগ বেলেগ ধৰণে লজিকবিলাক ক্লিক কৰিব আৰু সেইটো যেতিয়াই মাইণ্ডত আহিব কপিত ট্ৰাই কৰি চাব লাগিব নহ'লে আকৌ বেলেগকৈ ট্ৰাই কৰিব লাগিব তো অলপ ফাষ্ট ভাবিব লাগিব এইটো প্ৰেক্টিচৰ লগত হৈ যাব ঠিক আছে এতিয়া আমি প্ৰথমতে আমি পিছত প্ৰাইম নাম্বাৰ তাৰপাছত স্কুৱেৰ কৰা কিউব কৰা এনেকুৱা কিছুমান ষ্টেণ্ডাৰ্ড লজিক আছে এইবিলাক মই কুৱেশ্যন লৈ আহিম কিন্তু বেচিকেলি ফাৰ্ষ্ট ষ্টেপ কেনেকৈ ভাবিব লাগিব আইদাৰ এডিশ্যনত ভাবিব লাগিব নহ'লে ছাবট্ৰেকশ্যন নহ'লে মানে যোগ বিয়োগ পূৰণ হৰণ এনেকৈ ভাবিব লাগিব এতিয়া 204 পাবৰ কাৰণে 12 আৰু 30ৰ ভিতৰত এডিশ্যন কৰিলেতো নাহিবই ছাবট্ৰেকতটো অহাৰ প্ৰশ্নই নাহে আৰু ইনটু আৰু ডিভাইডতটো নাম্বাৰ সৰুৱে হৈ যায় মাইনাছ কৰোঁ বা ডিভাইড কৰোঁ আমাৰ নাম্বাৰবিলাক সৰুৱে হৈ যায় কিন্তু ডাঙৰ কৰিব লাগিলে আমাৰ হেল্প কি আছে এডিশ্যন বা মাল্টিপ্লিকেশ্যন মানে পূৰণৰ কথা কৈছোঁ এতিয়া পূৰণ কৰিলে কিমান হ'ব 360 আৰু 204ৰ মাজত বহুত বেছি গেপ হৈ গ'ল তো এই গেপটো বেলেঞ্চ কৰা অকণমান দিগদাৰ হৈ যাব এইবিলাক প্ৰেক্টিচৰ লগতে হৈ যাব মই বাৰে বাৰে কৈ আছোঁ এতিয়া দেখি ভয় কৰিব নালাগে খালি শুনি গ'লে চাই গ'লে এইটো ব্ৰেইনত ক্লিক কৰিব লাহে লাহে অভাৰ দি টাইম তোমালোকৰো এনেকৈ কৰিব পৰা হৈ যাব এতিয়া মই যেনেকৈ কৈছোঁ খালি শুনি থাকিলে হ'ল অকণমান কৰি চাব লাগিব হ'ব এতিয়া ইমানখিনি গম পালোঁ 12 আৰু 30 ডাইৰেক্ট মাল্টিপ্লাই কৰিলে 204 হৈ যায় কিন্তু এনেকৈও কৰি চাব পাৰোঁ ন 12টোক কিবা এটা ৱেট ডাঙৰ কৰি ল'ম অকণমান 30টোকো এটা ৱেট বেলেগ ডাঙৰ কৰি ল'ম ঠিক আছে দুইটা একে ৱেট কৰিলে আকৌ ডাঙৰ হৈ যাব মানে মই একে ৱে ইন দ্য চেন্স এনেকৈ এইটো কৈ আছোঁ যদি 12ৰ স্কুৱেৰ কৰোঁ 144 30ৰো যদি স্কুৱেৰ কৰি দিওঁ 900 হৈ যাব তেতিয়াতো আৰু ডাঙৰ হ'ব কিন্তু আমি 12টোক যদি স্কুৱেৰ কৰোঁ তেতিয়া 144 আহিব 30টোক আমি ডাঙৰ কৰিম বাট স্কুৱেৰ নকৰোঁ অকল চিম্পলি ইনটু 2 কৰি দিলে কিমান হ'ব 60 হ'ব না 900ৰ জেগাতে কিমান 60 আহি গ'ল এতিয়া এই দুটা এড কৰি দিলে চোৱা 204 পাই আছোঁ তাৰমানে আনচাৰ আহি গৈছে এনেকৈ ভাবিব লাগে মই খালি বাৰে বাৰে কৈ আছোঁ ভাবাৰ ৱেটো কৈ আছোঁ ডিফাৰেণ্ট কুৱেশ্যন কৰাৰ পিছত এইটো আহি যাব এতিয়া ইয়াৰ পৰা অপশ্যনত চেক কৰি চালে আমি অপশ্যন D2 পাই যাম কেনেকৈ চেক কৰিব লাগিব 15ৰ স্কুৱেৰ কিমান হ'ব 225 আৰু 220 ডাবল কৰিলে কিমান হ'ব 40 এই দুটা এড কৰিলে 265 আহি যাব এইটোৱে মানে ডি ইজ দ্য কাৰেক্ট এনচাৰ এনেকৈ চেক কৰিব লাগে আৰু অপশ্যন উলিওৱাৰ অপশ্যন এলিমিনেশ্যন মেথড আছে বা কেতিয়াবা ইউনিট ডিজিট ট্ৰাই কৰে এইবিলাক মই যে কুৱেশ্যন যে বেলেগ বেলেগ যেতিয়া আহিব ন তাতে এপ্লাই কৰি যাম সেইবিলাক চাই গ'লে গম পাই যাবা এটা কুৱেশ্যনতে গোটেইবোৰ দেখুওৱা সম্ভৱ নহয় এতিয়া মুঠৰ ওপৰত 12 30 আৰু 204ৰ পৰা মেইন লজিক দুটা কি হয় মই ইয়াতে লিখি দিছোঁ ফাৰ্ষ্ট নাম্বাৰটোক আমি কি কৰিলোঁ স্কুৱেৰ কৰিলোঁ ছেকেণ্ড নাম্বাৰটোক ডাবল কৰিলোঁ তাৰপাছত আমি ফাৰ্ষ্ট আৰু ছেকেণ্ড দুটা এড কৰি দিলোঁ থাৰ্ড নাম্বাৰটো পাবৰ কাৰণে হ'ব এইটো মানে ষ্টেপ 1 2 3 হিচাপত মই ইয়াতে লিখা নাই ষ্টেপ নাম্বাৰ 1 ষ্টেপ নাম্বাৰ 2 তাৰপিছত আমি অপশ্যন D2 পাই গ'লোঁ যদি গোটেইখিনি PDF হিচাপত লাগে মোৰ এডু এপ বুলি যিটো টেলিগ্ৰাম চেনেল আছে তাতে জইন কৰি ল'লে হ'ল তাতে মই আপলোড কৰি দিম ছেভ কৰি ল'ব পাৰিবা ঠিক আছে ইয়াতে কি কৰিছে ইয়াতে দুটা সেট দিছে তাৰমানে এই দুটা সেটতে একে লজিক এপ্লাই হৈ আছে খালি এটা লজিক উলিয়াই সেকেন্ডত আমি ভেৰিফাই কৰি চাব লাগিব ডাইৰেক্ট এটাত উলিয়াই অপশ্যন বিচাৰিলে এইটো ভুল মেথড হ'ব কাৰণ এনেকৈ কৰা নাযায় দুটা দিছে মানে কি হয় এটা লজিক উলিয়ালোঁ ন সেইটো ফাৰ্ষ্টত উলিয়ালোঁ সেকেন্ডত ভেৰিফাই কৰি চাব লাগিব হ'ব এতিয়া এইটো কি দি আছে 3 1 2 2 4 আৰু 13 এইটো
এইটো কাৰোবাৰ যদি ব্ৰেইনত ক্লিক কৰিছে ন এইটো বহুত বেছি ইজি হয় অকমান ট্ৰাই কৰিলে গম পাই যাবা ইয়াতে আকৌ ডাঙৰ নাম্বাৰ দেখিছো মানে কি হ'ব আমি ডাইৰেক্ট মাল্টিপ্লিকেশনৰ হেল্প লম মাল্টিপ্লিকেশনৰ হেল্প লম মানে কি হ'ব ডাইৰেক্ট আমি 13 আৰু 24 টো পূৰণ কৰি চাম পাই যাও নেকি 4 * 3 কিমান হ'ব 2 তাৰ মানে ইয়াতো 2 আছে ইউনিট ডিজিটটো মেচ কৰিছে আহাৰ পসিবিলিটি বহুত বেছি আছে এই দুটা মাল্টিপ্লাই কৰিলে আমি কিমান পাও 13 আৰু 24 মাল্টিপ্লাই কৰিলে কিমান পাম মই মোৰ হিচাপত কৰিছো তোমালোকে কৰি চালে হ'ল তো 2 1 আৰু ইফালে 312 পাই আছো তাৰ মানে ইয়াৰ লজিকটো কি হৈছে এটো ফার্স্ট নাম্বার সেকেন্ড নাম্বার আৰু থার্ড নাম্বারটো যেতিয়া আমি ইনটু কৰি দিছো তেতিয়া হলে আমাৰ ফার্স্ট নাম্বারটো পাই আছো এতিয়া এই বস্তুটো ইয়াত ভেৰিফাই কৰি চাব লাগিব এটো 43 আৰু 15 ইনটু কৰিলে কিমান হ'ব 645 পাই যাম কাৰণ 5 * 3 15 ৰ ইউনিট ডিজিটটো মেচ কৰি আছে বাকিখিনি তোমালোকে কৰি চাবা আহি যাব মানে 15 * 4 কিমান হ'ব 600 আৰু 15 * 3 45 মানে 645 মই এনেকৈ কৰো যদি ভিডিওৰ মানে ক্যালকুলেশন ভিডিও চাব বিচাৰা আমাৰ ক্যালকুলেশন ট্ৰিকত গলে হ'ল আৰু ভিডিওবোৰ কন্টিনিউ হ'ব তাত মই লৈ আহিম যদি এনেকুৱা ধৰণৰ ক্যালকুলেশন কৰিব বিচাৰা এতিয়া আমি লজিকটো গম পাই গলো এতিয়া আমি অপচন বিচাৰিব লাগিব অপচন বিচাৰোতে আমি অকমান ইউনিট ডিজিটৰে হেল্প লওঁ 7 * 2 কিমান হ'ব 14 ৰ 4 ইউনিট ডিজিট 4 আহিব লাগে তাৰ মানে এটো 7 আহি আছে ন ইউনিট ডিজিট অপচন এ নহব বি নহব সি আৰু ডি হ'ব পাৰে কিন্তু কোনটো হ'ব আমি নাজানো এতিয়া 17 ইয়াতে দুটা ইউনিট ডিজিট মেচ কৰি আছে সেকেন্ড ডিজিটটো মেচ কৰি আছে মানে দুটাই সেম হয় এতিয়া আমি ডাইৰেক্ট মাল্টিপ্লাই কৰিয়ে চাব লাগিব 17 * 12 কৰিলে কিমান আহিব 204 যেটো আমাৰ অপচন ফুল হৈ যাব কাৰণ আমাক লাগে 374 তাৰ মানে অপচন ডি এ কাৰেক্ট হ'ব অপচন ডি টো আৰু কৰি চোৱাৰ দৰকাৰ নাই কাৰণ কমন সেন্সৰ কথা হয় কাৰণ এটা অপচনটো কাৰেক্ট হ'ব ইয়াতে নান অফ দিস নাই মানে কি হ'ব তিনিটা ভুল হৈ গ'ল তাৰ মানে লাষ্ট অপচনটোৱে কাৰেক্ট হ'ব তথাপি ভেৰিফাই কৰি চাব পাৰা তো 722 আৰু 17 মাল্টিপ্লাই কৰিলে 374 আহি যাব তাৰ মানে অপচন ডি এ কাৰেক্ট হয় ইয়াতে মই আকৌ লজিকটো লিখি দিছো প্ৰডাক্ট অফ সেকেন্ড এন্ড থাৰ্ড নাম্বাৰ ইজ ইকুৱেল টু দা ফাৰ্স্ট নাম্বাৰ হেন্স অপচন ডি ইজ কাৰেক্ট হ'ব তো আজি ভিডিওটি ইমানে ভিডিওটি চাই কেনে পালা কমেন্ট কৰিবা লাইক সাবস্ক্ৰাইব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ থ্যাংক ইউ